মই বৰ্তমান উপস্থিত আছো বৰপেটাৰ পৰা প্ৰায় 12 কিলোমিটাৰ নিলগত অৱস্থিত কয়াকছিৰ কুৰিহা গাঁৱত আৰু এইখন গাঁৱৰ প্ৰায় প্ৰতিটো পৰিয়ালে নিয়োজিত হৈ আছে বাহিৰে প্ৰস্তুত কৰা বিভিন্ন সা-সামগ্ৰী প্ৰস্তুত কৰা কামত আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই জি বাহিৰে প্ৰস্তুত কৰা সামগ্ৰীসমূহ আছে অসমেই নহয় ভাৰতৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰা হয় বৰপেটাৰ এখন গাঁও য'ত প্ৰায় প্ৰতিটো পৰিয়াল জড়িত হৈ আছে বাঁহ শিল্পৰ সৈতে বৰপেটা চহৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ নিলগত অৱস্থিত কয়াকুচিৰ কুৰিহা গাঁও এই গাঁওখন বাঁহ শিল্পৰ বাবে বিখ্যাত প্ৰায় 1000 পৰিয়াল এই ঐতিহ্যমণ্ডিত শিল্পৰ সৈতে জড়িত হৈ আছে এই উদ্যোগৰ সৈতে জড়িত এজন যুৱকৰ মতে প্ৰায় 120 বছৰ আগতে এই গাঁৱত প্ৰথমে নলখাগৰিৰে বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰা হৈছিল কালক্ৰমত অঞ্চলটোত নলখাগৰি কমি যোৱাত বাঁহৰ সামগ্ৰী প্ৰস্তুতৰ প্ৰক্ৰিয়া আৰম্ভ হয় ফাৰ্ষ্ট আচলতে এতিয়া যি বাঁহেৰে নিৰ্মিত ধাৰা বা বাঁহৰ যিখিনি বস্তু আমি দেখা পাওঁ এইবিলাক আচলতে এটা সময়ত বাঁহেৰে বনোৱা নাছিলে আমাৰ পূৰ্বপুৰুষসকলৰ পৰা আমি যিখিনি গম পাওঁ সেইবিলাক আচলতে নলখাগৰি বুলি যে আমি কওঁ সেই নলেৰে বনাইছিল কিন্তু পৰ্যায়ক্ৰমে আপোনাৰ যেতিয়া আমাৰ অঞ্চলৰ পৰা নল নোহোৱা হৈ গ'ল তেতিয়া মানে লাহে লাহে বস্তুটো ডেভেলপ কৰি বাঁহেৰে আমি ধাৰা বা ডুলি পাচি এনেকুৱা সামগ্ৰীবোৰ আমি বাঁহেৰে বনোৱা আৰম্ভ কৰিলোঁ গাঁওখনৰ লোকসকলে বাঁহৰ ধাৰি ডুলি খৰাহী আদিৰ লগতে পৰিয়ালৰ বাবে প্ৰয়োজনীয় প্ৰায় সকলো সামগ্ৰী প্ৰস্তুত কৰে এই সামগ্ৰীসমূহ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তলৈ বিক্ৰীৰ বাবে প্ৰেৰণ কৰা হয় বৰ্তমান সময়ত কয়াকুচি বজাৰৰ পৰা 6-7 কিলোমিটাৰ ব্যাসাৰ্ধত থকা প্ৰায় প্ৰতিটো পৰিয়ালেই এই শিল্পৰ সৈতে জড়িত হৈ পৰিছে ই অঞ্চলটোৰ অৰ্থনীতিৰ এক গুৰুত্বপূৰ্ণ অংশ হিচাপে বিবেচিত হৈছে কুৰিহা গাঁৱৰ বাঁহ শিল্প অসমৰ পৰম্পৰাগত শিল্পকলাই এক উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে ই স্থানীয় অৰ্থনীতিক সবল কৰাৰ লগতে অসমৰ সাংস্কৃতিক ঐতিহ্য সংৰক্ষণতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে কোৱা মতে বা আমাৰ ৰেকৰ্ড মতে 1905 চনৰ ৰেকৰ্ড এতিয়াও আমাৰ ঘৰত আছে তাৰমানে এটা আইডিয়া পোৱা যায় যে 1905 চনৰ পৰাই এইটো কাম চলি আহি আছে তো এতিয়া যদি আমি ক'বলৈ যাওঁ আজি প্ৰায় 120 বছৰ যাবত মানে আমাৰ এই অঞ্চলৰ বুলি মানে আমাৰ যিখন কুৰিহা গাঁও আমাৰ কুৰিহা গাঁৱৰ মানুহে এইটো কামৰ লগত জড়িত কিন্তু কুৰিহা গাঁৱৰ মানুহখিনিৰ পৰা এই কামটো আমাৰ অঞ্চলৰ বাকীবিলাক গাঁৱৰ মানুহবোৰে লাহে লাহে কামবোৰ শিকি এতিয়া এপ্ৰক্সিমেট আমাৰ কয়াকুচি বজাৰক যদি আপোনালোকে চেণ্টাৰ বুলি লয় তেতিয়াহ'লে আমি ক'ব পাৰিম প্ৰায় 6-7 কিলোমিটাৰ ৰেডিয়াছ ইমানখিনি এৰিয়াত এইটো কাম আজিৰ ডেটত বিয়পি আছে ভাৰতৰ বিভিন্ন প্ৰান্তত বুলি যদি আপুনি ক'বলৈ যায় তেনেহ'লে আমি একেবাৰে অসমৰ নিয়াৰেষ্ট ষ্টেটৰ পৰা যদি আৰম্ভ কৰোঁ পশ্চিমবংগ তাৰপিছত আপোনাৰ কেৰেলা তামিলনাডু উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ ৰাজস্থান গুজৰাট ইয়াৰ বাহিৰেও আপোনালোকে আমাৰ ইণ্ডিয়াৰ বাহিৰতো এই ধাৰাবোৰ যোৱা দেখা যায় এই বিভিন্ন ঠাইত যদি ক'ৰবাত ধাৰা দেখা পায় তেনেহ'লে আপোনালোকে নিশ্চিত থাকক সেই ধাৰাটো আমাৰ কয়াকুচি অঞ্চলৰে হ'ব লাগিব মানে ধাৰাৰ গোটেই অসমৰ ভিতৰত আমাৰ কয়াকুচি অঞ্চলত যিটো প্ৰডাকশ্যন হয় ইমান প্ৰডাকশ্যন হোৱা ঠাই আৰু অসমত মানে দ্বিতীয় নাই বা ভাৰতবৰ্ষতো সেনেকুৱা মানে বৃহত্তম ইমান ডাঙৰ এৰিয়া বা ধাৰা উৎপাদন কৰা ক'ৰবাত আছে বুলি আজিলৈকে আমি নাজানো আমাৰ ইয়াতেই হয়